যথেষ্ট এই হন্তাহ সৃষ্টি কৰিছিল এই তিনটা ঘোড়াই আজি বিগত কেবা বছৰ ধৰি মই দেখিছো আগতে মটৰসাইকেলত হক যোৱা পথচাৰী হক মানে বিভিন্ন ক্ষেত্ৰত কামুৰি লঠিয়াই মানে আঘাতপ্ৰাপ্ত কৰিছিল তাকে আৰু এই আটাইতকৈ ডাঙৰ কথা এই ফিল্ডত কোন কোন লৰাছলিবিলাক খেলি থাকে কালিও তেনেকৈ আঘাতপ্ৰাপ্ত হৈছে লঠিয়া আঘাতপ্ৰাপ্ত কৰিছে আগৰ বিগত আগৰ দিনবিলাকতো যাতে এনেকুৱা ধৰণৰ ঘটনা নহওক ভয়ংকৰ ঘটনা নহওক তাৰ বাবে আমি প্ৰশাসনৰ লগত যোগাযোগ কৰিলো আৰু সেই যোগাযোগ কৰা হতে আজি ডিপাৰ্টমেন্টৰ ফালৰ পৰা আহি ৱাইল্ড লাইফ ট্ৰাষ্টৰ ফালৰ পৰা আহি আজি তেখেতসকলে এই ঘোঁৰাকিটা যথেষ্ট কষ্ট কৰি ইয়াত ধৰিলে আৰু মই তাৰ বাবে তেখেতসকলক ধন্যবাদ জনাইছো আজি এই ঘোঁৰাকিটাক নি পিনা আজি ডিব্ৰুগড় মোহনা ঘাটত মেলি দিব বুলি জনাইছে তেখেতসকলে যেহেতু এই ঘোঁৰাকিটাক ডিব্ৰু সৈখোৱালৈ লৈ যোৱাটো সম্ভৱ নহয় হেবাবে হে মোহনাঘাট চাপৰি আছে তাতে তেখেতসকলে লৈ যাব আৰু নিশ্চিত আগন্তুক দিনৰ নিশ্চিত বিপদৰ পৰা আমাৰ এই কোন কোন লৰাছলিবিলাক আৰু ইয়াৰ পথচাৰীবিলাক বিপদৰ পৰা ৰক্ষা পৰিলে তাৰ বাবে আমি তেখেতসকলক পুনৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আৰু প্ৰশাসনকো এইখিনি সুবিধা কৰি দিয়াৰ বাবে আমি প্ৰশাসনকো ধন্যবাদ জ্ঞাপন কৰিছো আমি যিখিনি ঘোঁৰা আজি ইয়াত ধৰা হল ৰেস্কিউ কৰা হল এইখিনি আমি ডিব্ৰুগড়ৰ যিখিনি মোহনাঘাট যেটো আছে ঘাট চাপৰি যে আছে তাতে আমি এৰিম বুলি মানে ওপৰৰ পায় মানে হাই কমিশনৰ পায় তাতে এৰিবলৈ আমাক অনুরোধ জানাইছে মানে ডিএফও তারপর ডিস্ট্রিক্ট কমিশনার তেখেতসকলৰ মাজত যিখিনি বৈঠক হৈছিল তাৰ মাজতে মানে কলে যে ইয়াৰ পৰা এইখিনি লৈ গৈ বেলেগত থব লাগে মানে তাৰ মনঘাটত এৰিব লাগে মই যিমানখিনি খবৰ পাইছোঁ যিমানখিনি সার্কেল অফিসার তাৰপিছত আমাৰ ডিএফও স্যার তাৰপিছত আপোনাৰ ফরেস্ট বিট অফিসার নাহৰকটীয়া পৰা যিখিনি খবৰ পালো আৰু লোকেল পিপল পায় ঘোঁৰাখিনিয়ে মানে কি কৰিছে এই সন্ধিয়া মানে যে ল'ৰা ছোৱালীবোৰ ইয়াত প্ৰেক্টিছ কৰিব আহে তেতিয়া মানে কি হল ঘোঁৰাখিনি মানে ল'ৰা ছোৱালীৰ কামুৰি দিয়া বুলি মানে আমি জানিব পৰা গৈছে তো তাৰ পিছতে মানে মানুহৰ মাজত ই হল তা আতংকৰ পৰিৱেশ এটা মানে তেনেকৈ সৃষ্টি হল দেন মানুহখিনিয়ে ডিএফও সার্কেল অফিচাৰলৈ ৰিকুৱেষ্ট কৰিলে দেন সার্কেল অফিচাৰে আমাৰ ডিএফও ছাৰক জনালে দেন ছাৰে আমাক কোৱা মতে আমি আহিলো আৰু এইখিনি কামত নহয় এইখিনি আপোনাৰ বনৰীয়া ঘোঁৰা নহয় এইখিনি মানে কি হয় ফেৰেল হৰ্স বুলি যেটো কওঁ আমি মানে আগতে ঘৰচিয়া আছিলে পিছত মালিকে কি কৰে এইখিনি এৰি দিয়ে এটা টাইমৰ পিছত যিহেতু যেতিয়া ঘোঁৰাবোৰে কাম কৰিব নোৱাৰে বা কিবা এক্সপেঞ্চেছ বেছি হৈ যায় কিবা হৈ যায় তেতিয়া মানে মালিকে তাহাঁতক এৰি দিয়ে এৰি দিয়াৰ ফলত সিহঁতে য'তে ত'তে ঘূৰি ফুৰি থাকে মানে ট্ৰাংকুলাইজ কৰাটো মানে চাওক আমি যিখিনি ষ্টেপ ল'লোঁ প্ৰথমতে ফাৰ্ষ্ট যেটো কৰিলোঁ কৰাৰ পিছত মানে আপোনালোকে কি হল মানে যেতিয়া আমি ফার্স্ট দস্তু দিয়া গল দিয়াৰ পিছত মানে বহুত ৰেজ উঠি গল তাৰ মানে বহুত দৌৰা দৌৰি কৰিলে বহুত দৌৰা দৌৰি কৰাৰ ফলত কি হয় মানে এটো যেতিয়া মানে বেছি দৌৰা দৌৰি হয় এড্ৰিনালিন হ্ৰাস হয় যাৰ ফলত মানে ধৰক আপোনাৰ এইখিনি মেডিচিনটো কাম কৰিবলৈ টাইম লাগে কিন্তু এতিয়া তুলনামূলকভাৱে আগতকৈ ঠাণ্ডা হল তো আমি নেক্সট ড'জ যোৱাতকৈ আমি ভাবিলোঁ ফিজিকেলি ৰেষ্টন কৰিব পাৰিম আমি তো আমি ফিজিকেলি ৰেষ্টন কৰিলোঁ কাৰণ ফিজিকেলি ৰেষ্টন ইজ অলৱেজ বেটাৰ দেন কেমিকেল ৰেষ্টন তো এইটো কাৰণে ফিজিকেলি লাষ্ট কৰি দিলোঁ।